ঢেকিয়াজুলি নিবাসী বিশিষ্ট নাট্যকর্মী চিত্রশিল্পী তথা ভ্রাম্যমান রূপালী পর্দাকে আদি করে সাংস্কৃতিক জগত বিভিন্ন অবদান আগবহা অলকেশ প্রাণ মহন্তর নেতৃত্বত রামধেনু লোককলা কৃষ্টি সংঘর তরফের আর্ট অফ লিভিংর এটি শিশু উপযোগী কোর্স দিয়া হয়েছিল চলিত অর্থাৎ 2022 বর্ষর জুলাই মাহত। আহকচোন আমি প্রথমে এই কোর্সটির বিষয়ে তেওঁৰ মুখেৰে কিছু অলপ জানি লওঁ। নমস্কার, মোৰ নাম অলকেশ প্রাণ মহন্ত, মোৰ ঢেকিয়াজুলিতে ঘৰ। মই আমি এতিয়া এটা অৰ্গেনাইজেশ্যনৰ লগত জড়িত, সেই অৰ্গেনাইজেশ্যনটোৰ নাম হৈছে দ্য আৰ্ট অফ লিভিং। এই আৰ্ট অফ লিভিং অৰ্গেনাইজেশ্যনটোৰ বিষয়ে কোৱাৰ আগতে মই জনাব বিচাৰিছোঁ যে ঢেকিয়াজুলিত প্ৰথমবাৰৰ কাৰণে শিশুৰ ওপৰত আৰ্ট অফ লিভিঙৰ কোর্স রামধেনু লোককলা কৃষ্টি সংঘৰ ফালৰ পৰা আয়োজন কৰা হৈছে। এইটো এটা খুব সুন্দৰ কোর্স, যেটো যিখিনি অভিভাৱকে এই কোর্সটোৰ বিষয়ে নাজানে তেওঁলোকৰ কাৰণে এটা খুব এটা সুন্দৰ বা সুবৰ্ণ সুযোগ এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোকে জনাৰ কাৰণে, যে আৰ্ট অফ লিভিং এটা ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন। ভাৰতৰ বাহিৰত 100ৰ ওপৰত দেশত এই অৰ্গেনাইজেশ্যনটোৱে মানুহৰ আধ্যাত্মিক, শাৰীৰিক আৰু বৌদ্ধিক বিকাশৰ ওপৰত কাম কৰি আছে। ছ' এই অৰ্গেনাইজেশ্যনটোত আগতে ঢেকিয়াজুলিত ডাঙৰৰ কাৰণে ক্লাছ হৈছে, কোর্স হৈছে, কিন্তু সৰুৰ কাৰণে হোৱা নাই। যেনেকে 7 বছৰৰ পৰা 13 বছৰ, 14 বছৰৰ পৰা 18 বছৰ, দুটা আমি মানে পাৰ্টত দুটা কোর্স আমি ইয়াতে অৰ্গেনাইজ কৰিছোঁ অলৰেডি। দুজন টিচাৰ আহিছে গুৱাহাটীৰ পৰা, লয় মধুকল্য আৰু জুলি মহন্ত। তেওঁলোকে যোৱা 4 দিন ধৰি এই কোর্সটো লৈ আছে, তেওঁলোকে শিকাই আছে, 5 দিনীয়া এটা কোর্স। এই কোর্সটো কিহৰ কাৰণে দৰকাৰ আচলতে, যে আমাৰ যিবিলাক শিশুবিলাকক এজ এ গাৰ্জেন, আমি অভিভাৱক হিচাপে যিখিনি আমি তেওঁলোকক শিকাব লাগে, যেনেকৈ গাইডেন্স দিব লাগে, সেইটো ক্ষেত্ৰত আমি হয়তো ক'ৰবাত কেতিয়াবা ফেলিয়ৰ হৈ গৈছোঁ, কাৰণ আমি তেওঁলোকক শিকাব পৰা নাই। কাৰণ আমাৰ নিজৰ সময়ৰ তাগিদাতে হওক বা কামৰ তাগিদাতে হওক, আমি তেওঁলোকক সময় দিব পৰা নাই। সময় দিব নোৱাৰাৰ কাৰণে তেওঁলোক আৰু আমাৰ মাজত এটা গেপ বাঢ়ি গৈছে। এজন প্ৰত্যেকজন অভিভাৱকে সেই বস্তুটো উপলব্ধি ডেফিনেটলি কৰে, মই জানো। তো সেই যিটো গেপ বাঢ়ি গৈছে, গেপটো বাঢ়ি যোৱাৰ কাৰণে সিহঁতে আমাৰ কথা নুশুনা হৈছে। আৰু এই গেপটো বাঢ়ি যোৱাৰ কাৰণে লকডাউনৰ পাছৰ পৰা আমি দেখা পাইছোঁ যে প্ৰায়বিলাক শিশুৱেই মোবাইলৰ ভিতৰলৈ বেছিকৈ সোমাই গৈছে। আমাৰ আৰু সিহঁতৰ মাজত এটা অট'মেটিকেলি গেপ বাঢ়ি গৈছে, যিটো গেপ ক্ৰমান্বয়ে বাঢ়ি গৈ থাকিব, আপুনি মই গম নোপোৱাকৈ বাঢ়ি যাব। লাহে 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 আমাৰ শিশুবিলাক যেতিয়া কলেজ পাবগৈ, এফালে দেউতাক সোমাব, আগফালে দৰ্জা দি, পিছফালে দৰ্জা দি পেলাই ল'ৰাটো ওলাই গুচি যাব, এনেকুৱা এটা গেপ বেছি হৈ যায়। এই যেতিয়া বেছি গেপ হৈ যায়, তেতিয়া ল'ৰা ছোৱালীবিলাকে অপকৰ্ম কিছুমান কৰিবলৈ আৰম্ভ কৰে, ভাল কোনটো বেয়া কোনটো সিহঁতে নজনা হৈ যায়। সেইটো কাৰণে লাহে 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 মানে চাইল্ডৰ মানে বহুত ধৰণৰ ক্ৰাইম বাঢ়ি গৈছে। ছ' সেইটো কাৰণে আমাৰ কাৰণে খুব দৰকাৰ, আমি যাতে প্ৰত্যেকেই আমাৰ নিজৰ শিশুবিলাকক এনেকুৱা কিছুমান কোৰ্চৰ জৰিয়তে নীতি শিক্ষাৰ পৰা আৰম্ভ কৰি মানে আমাৰ জীৱনত যি যি বস্তুৰ পৰা সিহঁত আঁতৰি গৈছে, সেই গোটেইবিলাক যাতে তেওঁলোকক ঘূৰাই দিব পাৰোঁ। সেইকাৰণে খুব ইম্পৰ্টেণ্ট এনেকুৱা এটা কোৰ্চ। আহক, সকলোৱে আৰ্ট অফ লিভিঙত সহযোগ কৰক, যোগাযোগ কৰক তেওঁলোকৰ লগত, বা আমাৰ জৰিয়তে আৰ্ট অফ লিভিঙৰ কোৰ্চেছবিলাক ঢেকিয়াজুলিলৈ অনাৰ ক্ষেত্ৰত আমাক সহায় কৰক, আৰু আমাৰ সমাজখন যাতে আমি সুন্দৰভাৱে গঢ় দিব পাৰোঁ, তাত ৰামধেনু লোককলা কৃষ্টিৰ লগত হাতে হাত ধৰি আপোনালোক আগুৱাই আহক। মোৰ আপোনালোকলৈ এইটোৱে অনুৰোধ। ধন্যবাদ। এতিয়া আমি আপোনালোকক দেখুৱাবলৈ লৈছোঁ ঢেকিয়াজুলিত অনুষ্ঠিত হোৱা এই অনুষ্ঠানৰ ঠাইখিনি, ইয়াৰ প্ৰাকৃতিক পৰিৱেশ, লগতে শিশুসকলৰ এক্টিভিটিসমূহৰ কিছুমান সৰু সৰু দৃশ্য। এয়া শিশুসকলৰ দ্বাৰা অংকিত চিত্ৰ।
শিক্ষার্থীসকলৰ দ্বাৰা কৰা এই সুন্দৰ দৃশ্যসমূহলৈ আমি পুনৰ উভতি আহিম। তাৰ আগে আগে আহক আমি এপাক যাওঁ শিক্ষক শিক্ষয়িত্ৰীৰ ওচৰলৈও। নমস্কাৰ, মোৰ নাম জুলি মহন্ত, মই আৰ্ট অৱ লিভিঙৰ টিচাৰ হয়। মই গোটেই অসমৰ নৰ্থ ইষ্ট উত্তৰ পূৰ্বাঞ্চলতে মই আৰ্ট অৱ লিভিঙৰ প্ৰশিক্ষণ দিওঁ আৰু আজিৰ পৰা 15 বছৰ ধৰি মই আৰ্ট অৱ লিভিঙৰ প্ৰশিক্ষণ দি আহিছোঁ। ইতিমধ্যে আমি ঢেকীয়াজুলিতো এটা ষ্টুডেণ্টৰ প্ৰশিক্ষণ আজি শেষ হৈছে আৰু ইয়ালৈ আমাক মাতি অনা হ'ল আৰু ইয়াতে প্ৰশিক্ষণটো দিয়াৰ পাছত অলকেশ প্ৰাণ মহন্তই প্ৰশিক্ষণটো অৰ্গেনাইজ কৰিছিলে আৰু খুবেই ভাল লাগিলে। তেওঁলোকৰ সকলোৰে পেৰেণ্টছসকলৰ সহাৰি ইয়াত আৰু ষ্টুডেণ্টসকলৰো বহুত এটা এনথুজিয়াজম আছে, তেওঁলোক কিবা এটা শিকাৰ প্ৰতি বহুত আগ্ৰহ আছে। আৰু যিহেতু আৰ্ট অৱ লিভিং আজিকালি হয়তো বহুতেই জানেই, আৰ্ট অৱ লিভিঙে বেলেগ বেলেগ ধৰণৰ এজ গ্ৰুপৰ কাৰণে বেলেগ বেলেগ ট্ৰেইনিং প্ৰদান কৰে, প্ৰশিক্ষণ প্ৰদান কৰে। আৰু ইয়াত যিটো প্ৰশিক্ষণ হৈছিলে সেইটো প্ৰশিক্ষণ 7 বছৰৰ পৰা 8 বছৰৰ পৰা 18 বছৰৰ ভিতৰৰ ল'ৰা ছোৱালীৰ কাৰণে দুটা গ্ৰুপত ভাগ কৰি পেলাই প্ৰশিক্ষণ দিয়া হৈছিলে। আৰু নিশ্চয় মই এইটো ক'ব পাৰোঁ যে তেওঁলোকে প্ৰশিক্ষণ কৰাৰ পাছত পেৰেণ্টছসকলো হয়তো বহুত ভাল পাইছে আৰু ষ্টুডেণ্টসকলেও বহুত ভাল পাইছে আৰু এনেকুৱা প্ৰশিক্ষণৰ দৰকাৰী বহুত আজিৰ যুগত, যিহেতু আজিৰ সমাজখনত আপুনি আপোনাৰ সন্তানটোক নিশ্চিন্তভাৱে এৰি দিবলৈ বহুত দিগদাৰ হয়। গতিকে নিশ্চিন্তভাৱে এৰি দিবলৈ হ'লে তেওঁৰ বেকগ্ৰাউণ্ডটো বহুত ষ্ট্ৰং হ'ব লাগিব, তেওঁৰ কেনেকুৱা আহিছে, তেওঁৰ কালচাৰ হওক আৰু বেলেগ বেলেগ ধৰণৰ যিখিনি হিউমেন ভেলুজ হওক আৰু যিখিনি নীতি শিক্ষা আছে সেই সকলোখিনিৰ বহুত প্ৰয়োজন আজিৰ সমাজখনত। গতিকে আৰ্ট অৱ লিভিঙৰ প্ৰশিক্ষণবোৰ এনেকুৱা, জীৱন জীয়াই থকাৰ কাৰণে যিখিনি লাগে, এটা শিশুৱে কেনেকৈ আগবাঢ়িব সৰুৰ পৰা ডাঙৰলৈ, সেই বয়সত তেওঁলোকৰ মনৰ স্থিতি কেনেকুৱা হয়, সেইখিনিক লৈ সেই সকলোখিনিক লৈ প্ৰশিক্ষণটো দিয়া হয় আৰু নিশ্চয় তেওঁলোক বহুত ইয়াৰ পৰা প্ৰশিক্ষণৰ পৰা উপকৃত হ'ব। ধন্যবাদ। নমস্কাৰ, মোৰ নাম লয় মধুকল্য, মই আৰ্ট অৱ লিভিঙৰ এজন প্ৰশিক্ষক। আৰ্ট অৱ লিভিঙত নাম কিছুমানে শুনিব পাৰে বা নুশুনিবও পাৰে, কিন্তু অলপ আগতে কৈছে জুলি মহন্ত বাইদেৱে যে সেইখিনি কথা নকৰি মই বেলেগখিনি কথা ক'ব বিচাৰোঁ। আমি সাধাৰণতে প্ৰতিজন গাৰ্জেন বা প্ৰতিজন ব্যক্তিয়ে নিজৰ সন্তান বা ঘৰখনৰ কাৰণে আমি সদায় সজাগ যে কেনেকৈ মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনী অলপ ভাল হওক, অলপ বেলেগ হওক, চব জানক, কোনো ক্ষেত্ৰতে পাছ পৰি নাথাকক। সেইকাৰণে আমি চব এক্টিভিটি দিওঁ, সিহঁতক শিকাবলৈ যাওঁ, ছবি শিকিবলৈ পঠিয়ালোঁ, নাচ শিকাবলৈ পঠিয়ালোঁ, গান শিকাবলৈ বা যি পাইছোঁ মুঠতে চব শিকাওঁ। কিন্তু শিকিবলৈ গ'ল যাবৰ কাৰণে এটা মানসিকভাৱে সেই ল'ৰা বা ছোৱালীটো প্ৰস্তুত নে, তাৰ ভিতৰত কি আছে, ল'ৰা ছোৱালী বা ছোৱালীজনীৰ ভিতৰত কি ভিতৰত ভয় আছে নেকি, সেইটোক আমি চাইছোঁনে। এইবিলাক কিছুমান ল'ৰা ছোৱালী আছে ক'ব কথা ক'বলৈ লাজ কৰে, কিছুমানে আছে কথাই কথাই ভয় খায়, কিছুমানে আছে মানুহ দেখিলে কথা ক'ব নোৱাৰে, সেইখিনিক লৈ আমি কি কৰিছোঁ বোলে মোৰ ল'ৰাটো, কিছুমানে কওঁ মোৰ ল'ৰাটো ইমান কথা মোৰ মনত কিয় নাথাকে, ইমান চঞ্চল, সেই কথাখিনিৰ বিষয়ে আমি কি জানো। ল'ৰাটোক বা ছোৱালীজনীক আমি কওঁ তই মন দি কিয় নপঢ়, মন দি পঢ়িলেহে নম্বৰ পাবি, এতিয়া মননো দি কেনেকৈ পঢ়ে, বহুত ডাঙৰ কথা এইটো। সেই গোটেই বস্তুখিনি আমি শিকাওঁ, আমি কি শিকাওঁ, আমি বাহিৰৰ প্ৰশিক্ষণটো নিশিকাওঁ, কিন্তু আমি শিকাওঁ সেই সন্তানজন বা সেই ল'ৰাটো বা সেই ছোৱালীজনী বা প্ৰতিজন ডাঙৰ মানুহৰ ক্ষেত্ৰতো হয়, মনটো কেনেকৈ আমি এটা কামত সুন্দৰভাৱে নিয়োগ কৰি আমি সেই কামটো কৰিব পাৰোঁ ভালকৈ। যেতিয়া আমি ভিতৰৰ পৰা ষ্ট্ৰং হৈ যাম আমি যিকোনো কামতেই ছাকচেছ হ'ম। এতিয়া এজন ল'ৰা বা এজন ছোৱালী যি কামেই কৰক, যেনেকৈ আগবাঢ়ি যাওক, চাব সমাজ লাগিবই, মানুহৰ লগত জড়িত হ'বই লাগিব, কিন্তু বহুত ল'ৰা ছোৱালীয়ে মানুহৰ লগত কথা পাতিব নাজানে, সেইটো আমি শিকাইছোঁ নে, আমি কওঁ তই কথা পাতগে যা, কিন্তু কিহে তাক ৰখাই থৈছে, ঘৰখনৰ দায়িত্ব ল'বলৈ আমি শিকাইছোঁনে। কিছুমানে এনেকুৱাকৈ ৰাখে ল'ৰাটো অ' অকণমান কষ্ট পাব নেকি বুলি নিজেই হাতত ধৰি ধৰিয়ে বহুত বয়সলৈকে লৈ ফুৰে, পিছত যেতিয়া এনেকুৱা এটা সময় আহি যায় এৰি দিবলগীয়া হয়, অকলশৰীয়া হ'বলগীয়া হয়, একে ছাততে সেই ল'ৰাটো বা ছোৱালীজনী হয় বেয়া হোৱাও দেখা যায়, ভাগ্য ভাল কিছুমান ভালো হৈ থাকে, সেইটো খুব কম পৰিমাণে দেখা যায়। তাক লৈ মই কি শিকাইছোঁ, সেইখিনি আমি কেনেকৈ আগবাঢ়িছোঁ, সেয়াইতো আৰ্ট অৱ লিভিং, সেইখিনি আমি শিকোঁ। আৰু আমি ডাঙৰ মানুহৰ কাৰণেও প্ৰশিক্ষণ দিওঁ বা নিজৰ সন্তানটোক কেনেকৈ জানিব লাগে সেইখিনিৰ বিষয়েও আমি শিকাওঁ, কেনেকৈ আগবঢ়াই দিব লাগে। আৰু আমি নিজৰ কথা কি শিকাওঁ, এতিয়া ধৰক আমিবোৰে নিজেই মোবাইল চাই থাকোঁ, সৰুতে বাচ্চা এটাই যেতিয়া নাখায় এইটো চোৱা, এই ভিডিঅ'টো চোৱা, এইটো খোৱা খোৱা তেনেকৈও কৈ থাকোঁ, তাক
অভ্যাস তেতিয়াৰ পৰাই গঢ় দিলোঁ। সি অলপ ডাঙৰ হ'লে পিছত আহি কওঁ, শিক্ষকক কওঁ, বেলেগক কওঁ, কোৱাচোন কোৱা মোৰ ল'ৰাটোক মোবাইল নাচাওঁ বুলি কোৱা। মই যদি নিজেই মোবাইল চাই থাকোঁ সেইটোৱে চাব, মই যদি নিজে কিতাপ পঢ়োঁ সি সেইটোৱে কৰিব। গতিকে সেই কিছুমান সৰু সুৰা বস্তুক গুৰুত্ব কেনেকৈ দিম? মোৰ নিজৰ শিশুকালটো কেনেকুৱা আছিলে, আমি কেনেকৈ কৰিছিলোঁ? আমিওতো মোবাইল নোহোৱাকৈ ডাঙৰ হৈছোঁ, বহুত কোনোবাই তেনেকৈ ডাঙৰ হৈছে। তাৰ মাজতো আমি কিছুমান খেলিবলৈ পাইছিলোঁ, নিজৰ কিছুমান ক্ৰিয়েটিভিটি পাইছিলোঁ। অলপ বেলেগ ধৰণে জীৱনটোক চাবলৈ হ'লে আপোনালোকৰ ফালৰ পৰা দিগদাৰ হয় বা গাৰ্জেনৰ ফালৰ পৰা দিগদাৰ হয়, তেতিয়া এনেধৰণৰ এটা প্ৰশিক্ষণ প্ৰয়োজন। সেই প্ৰশিক্ষণটোৱে সকলো ফালৰ পৰাই সেই ল'ৰাটো বা সেই ছোৱালীজনীক অলপ বেলেগ কৰি তোলে। কিন্তু অকল ল'ৰাটো বা ছোৱালীজনীয়ে কৰিলেই নহ'ব নহয়, গতিকে পেৰেণ্টছৰ কাৰণেও প্ৰয়োজন, বয়সস্থ মানুহৰ কাৰণেও প্ৰয়োজন। গতিকে সকলোবোৰৰ ফালৰ পৰাই আমি এই প্ৰশিক্ষণটো দিওঁ। মই ভাবোঁ আপোনালোকৰ এই ঢেকীয়াজুলি অঞ্চলত শিকা মানুহ আছে, শিকিছেও। ইয়াত এটা লিডাৰশ্বিপ ট্ৰেইনিং হৈছিলে, এটা 10-জনীয়া টীম গৈছিলে ডিমা হাছাউত গৈ শিকিছিলেগৈ। তাৰ এটা টীম অলকেশ প্ৰাণ মহন্ত, তেখেতে দায়িত্ব লৈ এটা টীমক লৈ গৈছিলে। তাতে ননী গোপাল আছিলে, পাৰ্থ আছিলে, আৰু বহুত আছিলে, ওচৰ পাঁজৰে বহুত অঞ্চলৰ মানুহ গৈ তেওঁলোকে দায়িত্ব লৈ এই কামটো কৰিলে। এইখিনি প্ৰথমবাৰৰ কাৰণে এটা সৰু ল'ৰা ছোৱালী গ্ৰুপত আগবাঢ়িলে, ভাল লাগিছে, তেওঁলোকে ইমান ধুনীয়াকৈ কৰিছে। আমি ভাবোঁ আৰু ল'ৰা ছোৱালী শিকক, এই অঞ্চলৰ আৰু নাম হওক। ইমানে কৈ মোৰ বক্তব্য সামৰণি মাৰিলোঁ। নমস্কাৰ। ভালে লাগিলে 5 দিনৰ কোৰ্চটো কৰি, আৰু মই আশা কৰিছিলোঁ বস্তু আৰু অলপ বেছি দীঘল হ'লে ভাল আছিলে, কিন্তু একো নাই। 5 দিনত যিমান শিকিছোঁ ইমান মোৰ কাৰণে এনাফ হয়, আৰু মই 5 দিনত মোৰ কমিউনিকেশ্যন স্কিলছ বাঢ়িছে, তাৰ লগতে মই মানে বেছি মিলিব শিকিছোঁ। আগতে এনেকুৱা নাছিলোঁ, আগতে অলপ ইন্ট্ৰভাৰ্ট টাইপ আছিলোঁ, কিন্তু এতিয়া অলপ চেঞ্জ হৈছে। চ' থেংক ইউ। ভাল লাগিছে ইয়াতে কৰি কিনে, আৰু অকণমান বেছি যদি দীঘল হ'লে হয় আৰু বেছি ভাল লাগিলে হয়। My life.